নমস্কাৰ দৰ্শকসকল আজি আমি আপোনালোকৰ আগত দাঙি ধৰিবলৈ লৈছো যে দুবাই ইমান কম দিনৰ ভিতৰত আসলতে কবলৈ গলে প্ৰায় 20 বছৰৰ ভিতৰত যোৱা 20 বছৰৰ ভিতৰত দুবাইয়ে কি এনেকুৱা জাদু কৰিলে যে দুবাই যথেষ্টখিনি ধনী হ'বলৈ সক্ষম হ'ল আৰু আপোনালোকে জানি আচৰিত হ'ব যে বৰ্তমান দুবাই the most visited city of the world ৰ ভিতৰত third ranking ত আছে অৰ্থাৎ তৃতীয়টো এনেকুৱা এখন চহৰ যত মানু আটাইতকৈ বেছি পৰিমাণে আহে গোটেই পৃথিৱীৰ পৰা বেছি পৰিমাণে আহে আৰু ইয়াৰ শ্ৰেয় অৰ্থাৎ ইয়াৰ ক্ৰেডিট যায় দুবাইৰ ৰুলাৰ আৰু পিএম প্ৰাইম মিনিষ্টাৰ অফ ইউএই যাৰ নাম হ'ল মোহাম্মদ বিন ৰাশিদ আল মাকতুম এও এনেকুৱা এজন লিডাৰ যিজন লিডাৰৰ তৎপৰতা আৰু যিজন লিডাৰৰ নেতৃত্বত দুবাই যথেষ্টখিনি ডেভেলপ কৰিবলৈ সক্ষম হৈছে আৰু দুবাইৰ এই লিডাৰজনৰ এনেকুৱা এটা মানসিকতা আছে আপুনি জানি আচৰিত হ'ব যে এও এভাৰেজ বস্তুটো বেয়া পায় এও এওক লাগে বেষ্ট দ্য বেষ্ট ওয়ান নাইবা দ্য অনলি ওয়ান দুবাই এইটো ফৰ্মুলা ইউজ কৰি আহিছে আৰু এইটো ফৰ্মুলা ইউজ কৰিয়ে আসলে দুবাই সফলতাৰ শিখৰত আৰোহণ কৰিবলৈ সক্ষম হৈছে আপুনি জানে নিশ্চয় যে এও মোহাম্মদ বিন ৰাশিদ আল মাকতুম এও যেহেতু যিকোনো বস্তু সদায় বেষ্ট বিচাৰে গতিকে পৃথিৱীৰ আটাইতকৈ ডাঙৰ বিল্ডিং ওখ বিল্ডিং বুৰ্জ খলিফা এও বনালে আৰু আছে দুবাই মল পৃথিৱীৰ আটাইতকৈ ডাঙৰ শ্বপিং মল তাৰপিছত দ্য ওৱান এণ্ড অনলি হয় একমাত্ৰ 7 স্টাৰ হোটেল যদি আপুনি চাব বিচাৰে তেনেহলে আপুনি যাব লাগিব দুবাই তাৰপিছত আছে পাম জুমেৰা যেটো হ'ল মেন মেড আইল্যান্ড অৰ্থাৎ এই যেটো আইল্যান্ড অৰ্থাৎ দ্বীপ আছে এটো মানুহে বনাইছে মানুহৰ দ্বাৰা বনোৱা হৈছে আৰু ইয়াত হাগৰৰ পৰত এনেভাৱে ডিজাইন কৰা হৈছে যত হাগৰৰ মুখত মুখামুখী কৈ বহু পৰিমাণে বিল্ডিং নিৰ্মাণ কৰা হৈছে আৰু এই বিল্ডিংবোৰ বিক্ৰী কৰি দুবাইৰ ৰুলাৰ মোহাম্মদ বিন ৰাশিদ আল মাকতুমে যথেষ্টখিনি টকা ইনকাম কৰিছে তাৰ পিছত যদিহে আপুনি আটাইতকৈ সোণৰ ডাঙৰ দোকান চাব বিচাৰে তেনেহলে গোল্ড চুক আছে এইটো দুবাইতে আছে আপুনি দুবাইত চাবলৈ যাব পাৰে দুবাই মিৰাকল গাৰ্ডেনৰ নাম নিশ্চয় আপুনি শুনিছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ ফুলৰ বাগিচা এইটো দুবাইতে অৱস্থিত আৰু এইটো আপুনি নিশ্চয় জানি আছে ধব যে দুবাইত কেৱল বালি আৰু বালি দুবাইত নিজৰ খোৱা পানী নাছিলে খাদ্য নাছিলে নিজৰ কোনো মিনাৰেল নাই এওঁলোকৰ নিজৰ কোনো সোণ নাই তথাপিও দুবাই ইমান ধনী হ'ল কেনেকৈ আপুনি জানি আচৰিত হ'ব যে দুবাই যিকোনো কাম কৰিলে এওঁলোকে বেষ্ট দিবলৈ বিচাৰে আৰু সেই কাৰণে পৃথিৱীৰ আটাইতকৈ বেষ্ট কনসালটেন্ট বিলাকক এওঁলোকে মাতি আনে তেওঁলোকৰ কাম কৰাৰ কাৰণে আৰু এওঁলোকেও আহে কিয়নো দুবাই ট্যাক্স ফ্ৰি আপুনি যিমানে ইনকাম নকৰক কিয় ইয়াৰ কোনো ট্যাক্স দিব নালাগে কিন্তু আপুনি হয়তো এটা প্ৰশ্ন কৰিব পাৰে যে তেনেহলে দুবাইৰ ইনকাম কৰ পৰা আহে দুবাইত যথেষ্টখিনি ৰুল আছে আৰু যথেষ্টখিনি ফাইন ভৰিব লগা হয় আপুনি যদি কিবা উল্টা-পুল্টা কাম কৰি দিয়ে তেনেহলে যথেষ্টখিনি ফাইন ভৰিব লগা হয় আপুনি দুবাইত লেতেৰা গাড়ী চলাব নোৱাৰে আনকি আপোনাৰ গাড়ী লেতেৰা হলে আপুনি নিজে ধুব নোৱাৰে ইয়াৰ কাৰণে বিশেষ সাৰ্ভিস সেন্টাৰ আছে আপুনি তাত গৈহে গাড়ী ধুব লাগিব আৰু আপুনি যদি চেক আপোনাৰ চেক বাউন্স হৈ যায় তেনেহলে আপোনাৰ জেল হ'ব এনে ধৰণৰ বিভিন্ন আইন কানুন আছে যাৰ ফলত দুবাইত পুলিচৰ সংখ্যা যথেষ্টখিনি কম ইয়াৰ হলনি দুবাইয়ে স্থাপন কৰিছে স্মাৰ্ট পুলিচ ষ্টেচন আৰু ইয়াত গৈ আপুনি যদি কিবা কমপ্লেইন দিব বিচাৰিছে আপুনি নিজে কাম কৰিব লাগিব আপুনি নিজে টাইপ কৰিব লাগিব আৰু যদি কিবা ৰিপৰ্ট চাব বিচাৰিছে আপুনি নিজে কাম কৰিব লাগিব ইয়াৰ ফলত কি হ'ল দুবাই সৰকাৰৰ যেটো খৰচ এটো কমি গল আৰু দুবাইত যিখিনি বাকি পুলিচ আছে যথেষ্টখিনি কম পুলিচ আছে আৰু এওঁলোকক দুবাই সৰকাৰে দিছে আটাইতকৈ ডাঙৰ লাক্সাৰিয়াস কাৰ পৃথিৱীৰ যিবিলাক লাক্সাৰিয়াস কাৰ আছে এইবিলাক প্ৰদান কৰিছে দুবাই সৰকাৰে দুবাই পুলিচক আৰু দুবাই পুলিচ হ'ল পৃথিৱীৰ সকলোতকৈ ধনী পুলিচ আৰু ইয়াৰ ফলত দুবাই পুলিচক যেহেতু ইমান সুবিধা প্ৰদান কৰা হৈছে সেই কাৰণে দুবাই পুলিচে কোনো ধৰণৰ ঘটালা নকৰে আৰু দুবাইৰ উন্নতিৰ ক্ষেত্ৰত ইও যথেষ্ট পৰিমাণে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে আন এটি গুৰুত্বপূৰ্ণ কথা দুবাইৰ উন্নতিৰ আন এটি গুৰুত্বপূৰ্ণ কথা হ'ল যে 5 ঘণ্টাৰ মূৰে মূৰে আপুনি ফ্লাইট পাব পৃথিৱীৰ যিকোনো দেশলৈ আপুনি যাব পাৰে আৰু ইয়াৰ কাৰণে ফ্লাইট আছে প্ৰতি 5 ঘণ্টাৰ মূৰে মূৰে তাৰোপৰি পৃথিৱীৰ যেটো মোস্ট ৰি-এক্সপোৰ্ট সেন্টাৰ বলি কোৱা হয় দুবাই কিয়নো পৃথিৱীৰ যিকোনো বস্তু পঠাবলৈ হলে প্ৰথমতে হেতু দুবাইত যায় আৰু দুবাইৰ পৰা হেতু এক্সপোৰ্ট কৰা হয় পৃথিৱীৰ অন্য কোনো দেশলৈ দৰ্শক সকল আশা কৰিছো আজি আমাৰ এই ভিডিওটো আপোনালোকৰ ভাল লাগিছে ভিডিওটো ভাল লাগিলে লাইক আৰু শেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু এনে ধৰণৰ মোটিভেশনাল ভিডিও চাব বিচাৰিলে আমাৰ এই চেনেল সাবস্ক্ৰাইব কৰি লব আৰু বেল আইকনটো প্ৰেছ কৰি লব বহুমূলীয়া সময় কোন দি আজি এই ভিডিও চোৱাৰ কাৰণে আপোনাক জনাইছো বহুত বহুত ধন্যবাদ আৰু মই বংকিম চন্দ্ৰ ব্ৰহ্মালৈ লৈছো বিদায় লগ পাম আপোনাৰ হিয়াৰ পিছত আন এটা ইন্টাৰেষ্টিং ভিডিওত নমস্কাৰ